Hi guys, আজি আমি বনাই আছো কণী ভাজা। সো তাৰে কাৰণে আমাক লাগিব এইটো। আৰু এতিয়া আমি গেছটো অন কৰি দিম। চাওক আমি গেছটো অন কৰি দিছোঁ। এইবাৰ আমি ইয়াতে দিম কণীটো আমি ইয়াতে দিম। চাওক কণীটো আমি ইয়াতে দিম। আমি ইয়াতে কণীটো দি দিছোঁ। रुको हाथ देती हूँ रुको हाँ होगा ऐसे होगा। हाय गाइस, आज আমি বনাই আছো কণী ভাজা। সো তাৰে কাৰণে মই কণীটো গেছত দি দিছোঁ। চাব পাৰিব মই ইয়াতে গেছটো অন কৰি দিছোঁ। এইবাৰ আমি ইয়াতে দিম নিমখ। এইটো নিমখ আমি ইয়াতে এতিয়া নিমখ দিম। আমি ইয়াতে এতিয়া নিমখ দিছোঁ। আৰু এইবাৰ আমি ইয়াতে অকণমান নেমুৰ ৰস দিম। बनाना এইটো হয় আমাৰ নেমু পিচ। এই 2 পিচ আছে। ইয়াতে আমি অলপ নেমুৰ ৰস দিম। ৰস আমি এতিয়া দি দিছোঁ। এবাৰ প্লেটিং কৰিব লাগিব। চ' প্লেটিং কৰাৰ কাৰণে মই দিছোঁ প্লেট। আৰু তাৰে আগতেতো আমি ফ্ৰাই কৰা লাগিব। क्या करते हैं हम लोग উল্টাই আছোঁ। এতিয়া আমাৰ কণীটো হৈ গৈছে। চ' এতিয়া আমি এইটো প্লেটিং কৰি দিম। हम लोग सेम बात भी है वीडियो का तो मैं भी अच्छा